ৰাতিও শৰ্মিলা কামৰ অজুহাত লৈ মৃত্তিকক লগ কৰিবলৈ আহিছিল। মৃত্তিকেও আগবঢ়াবলৈ যায় আৰু বাহিৰত ডিনাৰ কৰে। কিন্তুৱে আজি ইমানবোৰ মানুহৰ আগত মোৰ প্ৰেষ্টিজ লষ্ট হৈছে। আৰু ডাঙৰ কথা কি জানে? কি? মোৰ প্ৰেষ্টিজ লষ্ট কৰিবলৈ তাই মিছেছ দত্ত আৰু মিছেছ হাজৰিকালৈ ফোন কৰি মোৰ বদনাম গাইছে। কি? অৰ্ধাংগিনী আজিৰ খণ্ডটো উপভোগ কৰক নিশা 8:30 বজাত।